হ্যালো গাইজ, আশা করো সকলে ভালে আছে। আমি আজি ফুৰিবলৈ যাবলৈ ওলাইছো। আমার মাজত আছে ইয়া আমার মিগম পেগো, আৰু লগত আছে আমার শিখৰ মিলি। সো আমি আজি আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিম গোলাঘাট মেৰাপানী। আচলতে আমি গৈ আছো মেৰাপানী। এয়া আমার মিগম দা ড্রাইভ কৰি আছে।
কিবা ক'ব নে কি? আমি আজি ভিডিও এটা শ্বুট কৰিলোঁ, অঁ এইটো আমাৰ চিনেমাগ্ৰাফি, অঁ কিবা এটা কৈ দে, কৈ দে। ই নিজে বুজিব ন, হেৰি নহয় আচিন কপুৰ আৰু লাগজুন টীমৰ এটা ভিডিঅ' মানে কভাৰ ভিডিঅ', দুটা কভাৰ ভিডিঅ' আজি একেলগে প্ৰথমবাৰৰ কাৰণে বহুত ধুনীয়াকে চিত্ৰগ্ৰহণ কৰি আছে। গোটেই আমাৰ কেমেৰামেনৰ হাঁহিয়েই চাবনে, তাৰ দাঁতেই চাবনে, মুখেই চাব, কিবা ক'ব নেকি? নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। প্ৰথম এক্সপিৰিয়েঞ্চ, ফাৰ্ষ্ট, ভাল লাগিছে কৰি বহুত। ভৱিষ্যতে আৰু কিবা কৰাৰ পৰিকল্পনা আছে নেকি আপোনাৰ? নিশ্চয়। এয়া নায়িকাৰ দেউতাক আমাৰ ৰাজাদা, মুখত একদম মাস্ক পিন্ধি চাওক আৰু কৰোণা ডিষ্টেন্স মেইনটেইনছ কৰি তাৰমানে কৰোণা কালত আমি এনেকুৱা কাম এটা কৰিছোঁ, চেষ্টা কৰিছোঁ, ৰাইজৰ সঁহাৰি লাগিব আমাক, নহয় জানো? আমাৰ ল'ৰাখিনি এনেকৈ কাম কৰিছে, এই কামখিনি সফলতাৰে কামনা কৰি মই লগত সহায় কৰিবলৈ আহিছোঁ আগবাঢ়ি। ধন্যবাদ। এই আমাৰ নায়ক, নমস্কাৰ, গুণমণি, মই গুণমণি গগৈ। পোনপ্ৰথমে লাগজুন টীম আৰু আচিন প্ৰপাৰ টীমলৈ মই বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে মোক এই সুযোগটো দিয়াৰ কাৰণে, যে মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হয়, যথেষ্ট ভাল লাগিছে কাম কৰি। এনেই ভৱিষ্যতে হিৰো হোৱাৰ বাসনা আছে নেকি? হিৰো হোৱাৰ বাসনা তেনেকৈ মই ভবা হোৱা নাই, কিন্তু এনেকৈ চাবাচোন কিমান দূৰ আগবাঢ়ি যাব পাৰোঁ। ঠিক আছে, আমি আৰু আমাৰ নায়িকা গুণগুণ ৰূপে ঋষি কন্যা, তাই আজি বহুত ধুনীয়া এটা কাষ্টিঙত আছে, চাওক। এই আমাৰ নায়িকা বহুত ধুনীয়াকৈ মানে কাষ্টিং এটাত আছে, এতিয়া মানে অলপ আগতে এটা শ্বৰ্ট কৰি দিছে, এতিয়া তুমি তোমাৰ ইয়াত মানে অভিনয় কৰি কেনেকুৱা লাগিছে? মানে বহুত ভাল লাগিছে, এবাৰ ফাৰ্ষ্ট নায়িকাৰ পাইছোঁ মানে মই কৰিবলৈ, মানে কৰিবলৈ পাই মোৰ বহুত ভাল লাগিছে, মোৰ হেঁপাহ আছে ডাঙৰ হ'লে এজনী হিৰোইন হিৰোইন হোৱাৰ, গতিকে ভাল লাগিছে ইয়াত শ্বুট কৰি ফাৰ্ষ্ট এবাৰ। এনেই গোটেই টীমটোৰ মানুহখিনি কেনেকুৱা লাগিছে তোমাৰ? চব ভাল, লগত আৰু আমাৰ আউখীৰ জোনাকৰ হিৰো পবিত্ৰ টাইট, কেনেকুৱা লাগিছে? মানে বহুত ভাল লাগিছে, হ'লেও গৰম লাগিছে, ভাল লাগিছে বাৰু। মানে বেচেৰাটো মেকআপ কৰাৰ পাছত গোটেই গামি জামি অৱস্থা নাই, মানে বেয়াই লাগিছে পাই ল'ৰাটোলৈ, ইমান ধুনীয়া ল'ৰাটো একদম গোটেই চেহেৰা পাতি বেয়া হৈ গ'ল মানে। আৰু নায়িকাৰ মাক, এয়া নায়িকাৰ মাক খুব মানে তামোল খাই খালি চক দিহে খাইছে, তামোল খাই এনেই কেনেকুৱা লাগিছে আপুনি ইয়াত মানে আপোনাৰ ছোৱালীক জড়িত কৰাবলৈ পাই কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ছোৱালীক যে এনেকৈ আগবঢ়াই নিব পাৰিছোঁ, আমি বিশেষ কৰিম বুলি ইয়াকে আগবঢ়াই তেওঁক আগবঢ়াই নিবলৈ চেষ্টা কৰিছোঁ আৰু। আমাৰ আজি লোকেশ্যন বিশেষ দয়াঙৰ এজন অগ্ৰণী ব্যক্তি যাৰ কবিতাৰ ভাষা লিখাৰ মানে সাহিত্যৰ লগত জড়িত আৰু গোটেই সাংস্কৃতিক ক্ষেত্ৰখনত, এইখন ঘৰতেই তাহানিৰ বোৱাৰী চিনেমাৰ পৰা আৰম্ভ কৰি আকৌ বোৱাৰী, নতুন বোৱাৰী আৰু ৰাজদাক হস্তৰাগ আৰু ৰক্তবীজ ইয়াতে শ্বুটিং হৈ গৈছে, মানে খুব ধুনীয়া লোকেশ্যন আৰু ইমান পৰিপাটিকৈ আমাৰ দয়াঙত এনেকুৱা এটা পৰিৱেশ যে আছে ভাবিলে আচৰিত লাগে। মানে আমাৰ দয়াঙৰ অগ্ৰণী ব্যক্তি নিৰ্মল বৰা ডাঙৰীয়াৰ ঘৰত আমি আজি উপস্থিত হৈ খুব ধুনীয়াকৈ মানে শ্বুটিং কৰিছোঁ আৰু আটাইতকৈ ঘৰৰ মানুহখিনিৰ ব্যৱহাৰত আমি আপ্লুত হৈ পৰিছোঁ, মানে ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি গোটেই টীমটোক যেনেকৈ মানে পানীৰ পৰা খোৱা বোৱা যোগাৰ কৰিছে সঁচাকৈ মানে ভাবিলে আচৰিত লাগে। এই আমাৰ মিষ্টাৰ শিখৰ মিলি কিবা বকিব, বককচোন কিবা যদি বকিবলগীয়া আছে আপোনাৰ আছে, আজি ভিডিঅ' দুটা কৰিছোঁ আৰু আপোনালোকে চাই দিব আৰু, আচিন পপুলাৰ নামৰ চেনেলত আছে, আপলোড দিয়া হ'ব, আপোনালোকে চাই দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এই আমাৰ পাইলট ডাঙৰীয়াৰ লগতে গোটেই টীমটোত মানে গোটেই আজি গোটেই অনা নিয়াৰ পৰা বেচেৰা ইমান মৰম লগাকৈ ৰোমান্টিক মুড এটা আছে, আপুনিও কিবা এটা কৈ দিয়ক। ধুনীয়া লাগিছে, এই গমাৰী গাঁৱটো বহুত ভাল লাগে, তৃতীয়বাৰ আহিছো, তৃতীয়বাৰ আহিছে ন,
আপোনালোকে সহায় কৰিব আৰু ভিডিঅ'বোৰ চাই মেলি শ্বেয়াৰ কৰিব মানে আটাইতকৈ দুখ লগা কথাটো কি আৰু গোটেই মানুহখিনি বৰলা হয় গমাৰী কি জানি নায়িকাৰ অন্দানতো আহিছিলে যেনেকুৱা ধৰণৰ নায়িকা তেওঁলোকে পোৱা নাই আমাৰ কেমেৰামানো মানুহ বৰলা হয় আৰু আমাৰ গোটেই গোটেই লাজুকি লতা আইও দেখি মৰম লগাকে লাজত আমাৰ মানে যদুদা নমস্কাৰ লাকজুনৰ মানে আমাৰ নমস্কাৰ গোটেই লাকজুনটো এই মানুহজন নহলেই নহয় কি জানি আপুনি ক'ব কিবা কওকচোন গৰম পথাৰ আচলতে ক'বলৈ অকণমান বেয়া লাগিছে বহুত কষ্টৰ মাজতে এতিয়া আমাৰ লাকজুম টীমটো এতিয়া আৰু পপুৰ টীমটো এতিয়া শ্বুটিং চলি আছে গতিকে সকলোলৈ শ্ৰদ্ধাৰে কওঁ যে আপোনালোকে ভিডিঅ'টো চাই পেলাই লাইক কৰিব কমেণ্ট কৰিব যদি কিবা ভুল হৈছে আপোনালোকে কমেণ্ট কৰি জনাই দিলে হ'ব ঠিক আছে অ'কে কথা পাত গুণগুণ পৰিবলে হেৰি কৰা অকমান তুলি ধৰিব আৰু অকণমান হাতটো অকমান ওপৰ তেনেকে অঁ এক ছেকেণ্ড অলপ তই হ'ব।